ঘুরে আসি বাতর মেজলে এবার আইপিএল নিলামর বাবে নির্বাচিত ডিব্রুগড়ৰ মুখতাৰ হুসেইন সৌরে পড়া ক্রিকেট খেলত মনোনিবেশ করে রঞ্জিত ট্রফিটো ভাল প্রদর্শন করেছিল মুখতারে শ্রীলঙ্কা অস্ট্রেলিয়া আরব আদিটো খেলিব গৈ সন্মান লাভ করেছে মুখতারে রাজ্যবাসীর বাবে সুখবর আইপিএল নিলামর বাবে যোগ্যতা আর্জিলে উদীয়মান ক্রিকেটার মুখতাৰ হুসেইনে উচ্চতর মাধ্যমিকর ছাত্র ডিব্রুগড়র শান্তিপাড়ার মুখতাৰ হুসেইন নিলামত যদি ক্রয় হয় তেন্তে আবু নেসিম রিয়ান পরাগর দরে হয়তো এদিন মুখতাৰো জ্বলি উঠিব দেশের ক্রীড়াক্ষেত্র পিতৃ মাতৃহীনা মুখতাৰে সম্প্রতি নিজের কেরিয়ার উন্নত করবর বাবে অব্যাহত রাখিছে অনুশীলন ভাল লাগিছে মোৰ হনি তেও মাক নাই মা ঘরতে ঢুকালে 11 বছর বয়সতে ঢুকালে তোমার দেউতাকো নাই দেউতাকে গুছি গেল দেউতাকে অহাই নাই আর সিহঁতকে দি দিয়ে গেল আর বেলে বিয়া পাতি পাতি আর অহা নাই সিহঁতক খবর নল হয় ভাল পাইছো আর শুনি আনহাতে ৰাজ্যৰ ক্ৰীড়া জগতত জুয়ে পুৰা শুন হৈ উজ্বলিছে আন এজন ক্ৰিকেটাৰ টিংখাঙৰ সুনীল লাচিত দৰিদ্ৰতাৰ সৈতে কঠোৰ জীৱন সংগ্ৰাম কৰি অহা সুনীল লাচিতে অসমৰ ৰঞ্জী ট্ৰফী ক্ৰিকেট দলত স্থান লাভ কৰিবলৈ সক্ষম হৈছে এজন বেগী বলাৰ হিচাপে 2022-23 বৰ্ষৰ অসম ৰঞ্জী ক্ৰিকেট দলত স্থান লাভ কৰা এই সুনীল লাচিতে ইতিমধ্যে বিগত 14 ডিচেম্বৰত অসমৰ ৰঞ্জী দলৰ হৈ সৌৰাষ্ট্ৰৰ বিৰুদ্ধে প্ৰথমখন খেলত অংশগ্ৰহণ কৰিছে সুনীল লাচিতৰ এই সাফল্যত এতিয়া স্বাভাৱিকতেই উৎফুল্লিত হৈ পৰিছে পৰিয়ালৰ লগতে টিংখাং বাকী এই ভিতৰুৱা অঞ্চলৰ পৰা যে সুনীল লাচিতে আগবাঢ়ি যাবলৈ সক্ষম হৈছে আৰু কৰ্চা নাই খেলৰ বিভাগৰ হেৰি নাই হাই ছেকেণ্ডেৰী ফিল্ডতেই প্ৰথম অৱস্থাত এই ঠাং ঠুং মাৰি মেলি যে ইমান পৰ্যায় পাইছেগৈ মোৰ ফালৰ পৰা বহুত ভাল লাগিছে শুভেচ্ছা জনাইছোঁ ডিব্ৰুগড়ৰ পৰা ৰেখেশ্বৰ বৰুৱাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট বিশ্বকাপ আৰম্ভ হোৱাৰ বহু ঘুরেছো বাতৰি মেজলৈ কোন হব বিশ্ব ফুটবলৰ অধিশ্বৰ আৰম্ভ হল কাউন্টডাউন কাইলৈ খিতাপ দখলৰ যুঁজত সমুখ সমৰত নামিব ফ্ৰান্স আৰু আৰ্জেণ্টিনা দেওবাৰে বিশ্বকাপৰ ফাইনেল খিতাপ দখলৰ যুঁজত নামিব ফ্ৰান্স আৰ্জেণ্টিনা চূড়ান্ত খেলৰ পূৰ্বে কেৱল দোহাতে নহয় ফুটবল যুদ্ধক লৈ সমগ্ৰ বিশ্বতে ফুটবল জ্বৰত আক্ৰান্ত ক্ৰিয়ামোদী দেওবাৰৰ খেলৰ পূৰ্বে এতিয়া দুই প্রতিদ্বন্দ্বী শিবির ব্যস্ত হয়ে পড়েছে চূড়ান্ত অনুশীলনত ফ্রান্স আর্জেন্টিনা আনফালে মেসি এমবাপে বন্দনাত মুখর হয়ে পড়েছে দুই দলের সমর্থক শিবির এফালে গুণা কথা চলিছে পাঁচখন বিশ্বকাপর মুঠ 25খনক খেলত ভাগ লৈ আর্জেন্টাইন তারকা লিওনেল মেসিয়ে করা 11টা গোলর কথা মেসি গুণমুগ্ধৰ ৰোমন্থন কৰিছে 20 বছৰৰ পূৰ্বৰে পৰা এতিয়ালৈ বিশ্বকাপত মেসিৰ কৃতিত্ব কাটাৰ বিশ্বকাপত মেসিয়ে এতিয়ালৈ কৰিছে 5টাকৈ গ'ল আনফালে ফ্ৰান্সৰ সমৰ্থকৰ মাজত চলিছে যুৱ প্ৰতিভা কিলিয়ান এমবাপেৰ গ'লৰ চৰ্চা মাত্ৰ দুখন বিশ্বকাপত ভাগ লৈ কিলিয়ান এমবাপেই অৰ্জন কৰিছে 9টাকৈ গ'লৰ কৃতিত্ব কাটাৰ বিশ্বকাপতে এমবাপেই কৰিছে 5টাকৈ গ'ল এই দুই মহানায়কৰ দলৰে কাইলৈ চূড়ান্ত যুঁজ কোনে খিতাপ দখল কৰিব তাকে লৈ বিশ্বজুৰি চৰ্চা En face, c'est l'Argentine, c'est le match de sa vie à Lionel Messi, qui est un des meilleurs joueurs de l'histoire. ভাৰততো আছে আৰ্জেণ্টিনাৰ অজস্ৰ সমৰ্থক আৰ্জেণ্টিনাৰ কোনো সমৰ্থকে আৰ্জেণ্টিনাৰ পতাকাৰে সামঞ্জস্য বিচাৰি উলিয়াইছে ষ্টেট বেংক অৱ ইণ্ডিয়াৰ পাছবুকখনৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে আৰ্জেণ্টিনাৰ সমৰ্থনৰ নামত ষ্টেট বেংক অৱ ইণ্ডিয়াৰ পাছবুকৰ ফটো অসমৰ সমৰ্থক আৰু একোপ চৰা অসমৰ ফ্ৰান্সৰ সমৰ্থকে বিচাৰি উলিয়ালে ফ্ৰান্সৰ পতাকাৰে অসম গণ পৰিষদৰ থিয়কৈ ৰখা পতাকাখন এই দুই ফটো এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে ফাইনেলৰ পূৰ্বে পিছে ফ্ৰান্সৰ কেইবাজনো তাৰকা ভাইৰেল জ্বৰত আক্ৰান্ত হৈছে মূল একাদশ বিচাৰি উলিওৱাটো সমস্যাত পৰিছে দলটো 24জনীয়া দলটোৰ এতিয়া 19জনেহে খেলিব পৰাকৈ সুস্থ তথাপি ফ্ৰান্সৰ ফৰৱাৰ্ড
ওসমান দেমেলে কলে আমি ভাইরাসক ভয় নকৰো Vestiaire, franchement, c'est une personne très simple, très calme. Il aidait énormément les jeunes. Moi, je venais d'arriver, je me rappelle, j'étais à côté de lui dans le vestiaire. Hilpor de France. Perisor Hilpo, Bistokia. Football Club Perisor Netto Hilpi Dole, Prodor Hon Purile, Hilpo. নৃত্যৰে প্ৰকাশ কৰিলে ফুটবলৰ ফল আৰ্জেণ্টিনা তথা মেছিৰ হাজাৰ হাজাৰ সমৰ্থক উদ্বাউল চূড়ান্ত খেলখন চাবলৈ উদ্বাউল হৈ আছে বিশ্বকাপত মেছিৰ অন্তিমখন মেচত দুৰন্ত খেলুৱৈজনৰ পদকৌশল চাবলৈ কাৰণ ইতিমধ্যেই চূড়ান্ত খেলখনৰ পিছতে জাতীয় দলৰ হৈ আৰু নেখেলাৰ কথা ঘোষণা কৰিছে লিঅনেল মেছিয়ে পিছে বহুতেই এতিয়ালৈ টিকেট যোগাৰ কৰিব পৰা নাই তাকে লৈ বহু সমৰ্থকে দুহত সাব্যস্ত কৰিছে প্ৰতিবাদ দেওবাৰে চূড়ান্ত খেলৰ পূৰ্বে শনিবাৰে তৃতীয় স্থানৰ খেল ভাৰতীয় সময় অনুসৰি আজি নিশা 8:30 বজাত প্ৰতিদ্বন্দ্বিতাত নামিব মৰক্কো আৰু ক্ৰোৱেছিয়া খেলৰ পূৰ্বে বিশ্বকাপৰ তৃতীয় শীৰ্ষস্থান দখল কৰিবলৈ উঠি পৰি লাগিছে দুয়োটা দল চলাইছে অনুশীলন মৰক্কো ক্ৰোৱেছিয়া তৃতীয় স্থান যিয়েই দখল নকৰক কিয় বিশ্বৰ ক্ৰীড়াপ্ৰেমীৰ এতিয়া চকু কেৱল ফ্ৰান্স আৰু আৰ্জেণ্টিনাৰ ওপৰত কোন হ'ব ফুটবল বিশ্বৰ নতুন অধিস্বৰ News Desk Report, News 18, Assam Northeast. গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ হস্পিটেলত অব্যাহত আছে দালালৰ দপদপনি জিএমচিএইচত চিকিৎসা কৰিবলৈ আহি সৰ্বশান্ত হ'ল বকুৰ এটা পৰিয়াল দালালে ৰোগী পৰিয়ালৰ পৰা কৌশলেৰে লুটিলে 10,000 টকা এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো এতিয়া বাতৰিৰ পৰা নমস্কাৰ জিএমচিএইচত অব্যাহত দালালৰ দপদপনি জিএমচিএইচত চিকিৎসা কৰিবলৈ আহি সৰ্বশান্ত হ'ল বকুৰ এটা পৰিয়াল দালালে ৰোগীৰ পৰিয়ালৰ পৰা কৌশলেৰে লুটিলে 10,000 টকা কি আপোনাৰ পৰা 10,000 টকা কোনোবাই লৈ গৈছে আপোনাৰ পৰা পইচা লৈ যোৱা নাই আৰু কোনোবা ডক্টৰ কলিতা বুলি কোনোবা ডক্টৰে পইচা খুজিছে নেকি খোজা নাই মেডিচিন যিটো বস্তু আপোনালোকৰ ইয়াতে লিখি দিয়ে সেইটো বস্তু নাপালে মই আউটৰ পৰা কিনি হ'লে দি দিয়ে আৰু বাকীটো একো দিগদাৰি নাই বাকী মোৰ পৰা মই একো দিগদাৰি আৰু আপুনি কাকোৱে পইচা নিদিব জিএমচিএইচৰ আইচিইউত চিকিৎসাধীন হৈ আছে বকুৰ খামেৰুণ নেচা নামৰ এগৰাকী লোক ৰোগীৰ চিকিৎসা সুকলমে আৰু সোনকালে কৰিবলৈ জিএমচিএইচৰ কলিতা উপাধিৰ এজন চিকিৎসকক ঘোষ দিবলৈ বুলি দালালে সৰকালে 10,000 টকা নিজকে নিজামুদ্দিন আহমেদ বুলি পৰিচয় দিছিল দালালটোৱে উল্লেখ্য যে বকুৰ বিভিন্ন লোকৰ পৰা দান বৰঙণি সংগ্ৰহ কৰি গুৱাহাটীত চিকিৎসাৰ বাবে আহিছিল পৰিয়ালটো বৰ্তমান অসহায় পৰিয়ালটো কাষ চাপিছে আৰক্ষীৰ ভাস্কৰ জ্যোতি হাজৰিকা